মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক গায়ত্ৰীজ ক্লাছৰুমলৈ স্বাগতম জনাইছোঁ। তোমালোকে পাৰ্ট 1 পাৰ্ট 2টো নিশ্চয় চাইছা। যদি চোৱা নাই চাবা, কাৰণ মই পাৰ্ট 1ত হেল্পিং ভাৰ্বৰ পাৰ্ট 2ত দুটা যেতিয়া আৰম্ভ হোৱা ইণ্টাৰগেটিভ চেণ্টেন্সৰ ভইড চেঞ্জ শিকাই থৈছোঁ। যিহেতু গ্ৰামাৰবোৰ ইটোৰ লগত ইটো লিংক থাকে, তো আগৰখিনি তোমালোকে চালেহে এই পিছৰখিনি বুজি পাবলৈ তোমালোকৰ সহজ হ'ব। ধন্যবাদ। WH word বা question words start হলে আমি কেনেকৈ void change কৰিম interrogative sentenceৰ। এতিয়া চোৱা, why are you calling her? ইয়াতো একেবাৰে সহজ, দেখোতে অলপ টান টান নিচিনা লাগে, কিন্তু একেবাৰে সহজ। প্ৰথম কথাটো হৈছে যোনটো আমাৰ যোনটো আমাৰ হৈছে আমাৰ WH word, সেইটো WH wordৰ ঠাইতে বহি থাকিব। তাক আৰু লৰচৰ কৰিব নালাগে, যেনেকৈ আছে সি তেনেকৈয়ে থাকিব। নেক্সট আমি আকৌ কি হ'ল, আমি এতিয়া আগতে শিকি আহিছোঁ আৰ ইউ কলিং হাৰ হৈ থাকিলে আমাৰ কৰিবলৈ টান লাগিলে আমি কি কৰোঁ, ইউ আৰ কলিং বুলি কৰি লওঁ। আগৰ পইণ্টটোলৈ আহিলোঁ, তো এইটো ইউ আৰ কলিং কৰি ল'লোঁ, ইউ আৰ কলিং হাৰ কৰি ল'লোঁ। এইবাৰ আকৌ আমাৰ ছাবজেক্ট ভাৰ্ব অবজেক্ট ওলাই গ'ল, ছাবজেক্ট ভাৰ্ব অবজেক্ট ওলাই গ'ল, হাৰটো আগত আহিলে শ্ৰী হৈ গ'ল, বাই ইউ হৈ গ'ল, কল মেইন ভাৰ্ব কল হৈ গ'ল, আইএনজি থাকিলে আমি বিং লগাওঁ, আৰ আছে মানে এইটো প্ৰেজেন্ট টেন্সৰ, শ্ৰী হৈছে একবচন, এতিয়া ইজ লগাম, ইমানখিনিকে কৰিলোঁ। এতিয়া আকৌ আমি জানোৱেই যে আমি হেল্পিং ভাৰ্বটো আগলৈ উলিয়াই দিম। এই আগলৈ নহয়, এই ছাবজেক্টটো আগলৈ উলিয়াই দিলোঁ, ইজ আগলৈ উলিয়াই দিলোঁ। Why is she being called by you? একেবাৰে সহজ, কিন্তু প্ৰথমতে দেখোঁতে বৰ খেলি মেলি লাগে, এইবোৰ কিমান শব্দ আছে কেনেকৈ কৰিম, কিন্তু একেবাৰে সহজ যদি আগৰখিনি তোমাৰ ক্লিয়াৰ হৈ থাকে। এতিয়া why do you want this? ডুটোৰ কোনো কামেই নাই, কৈছোৱে ছাবজেক্ট ভাৰ্ব অবজেক্ট ওলাই আছে, দিছ আগলৈ আনা, by you পিছলৈ গ'ল, wanted। এতিয়া ডুৰ কাৰণে গম পালোঁ আমি প্ৰেজেন্ট টেন্স, দিছ একবচন, দিছ ইজ এনেকৈ হৈ গ'ল। হেল্পিং ভাৰ্ব, এতিয়া আমি ছাবজেক্টৰ আগলৈ উলিয়াই দিলোঁ, why is this wanted by you হৈ গ'ল। নেক্সট আকৌ একেধৰণে আকৌ ডু আহিলে, ছাবজেক্ট ভাৰ্ব অবজেক্ট, দ্য চাম পিছলৈ গ'ল, বাই দেম, ডু ডিড ডান, প্ৰেজেন্ট টেন্স দ্য চাম ইজটো আকৌ আগলৈ উলিয়াই দিয়া, হাউ ইজ দ্য চাম ডান বাই দেম। তো এনেকৈ ধৰণে আমি কৰিব পাৰোঁ। এবাৰ আৰু দুটামান লৈ লৈছোঁ কুৱেশ্যন। Why has she bought shoes? How have you found us? তো এতিয়া আমি আগতে কৈছোঁ ইজ এম ৱাৰ আৰৰ কৰি আছিলোঁ, এইবাৰ আমি হেজ আৰু হেভৰো কৰোঁ দুটামান, তেতিয়া আমাৰ ক্লিয়াৰ হৈ যাব। ৱাই টু ৱাই বাকী থাকিল, হাউ টু হাউ বাকী থাকিল, কাৰণ এতিয়া আমি কৈছোঁ WH নিজৰ নিজৰ ঠাইত থাকিব। এতিয়া she has কৰি ল'লোঁ, you have কৰি ল'লোঁ, she has bought shoes। তো এতিয়া আমি কি হ'ব, ছাবজেক্ট ভাৰ্ব আৰু অবজেক্ট পাই গ'লোঁ, শ্বুজটো আগত আনিলোঁ, এইটো এনেকৈ লিখি দিওঁ তেতিয়া তোমালোকৰ সহজ হ'ব। তো এইটো এনেকৈ কৰি ল'লোঁ, ভাৰ্ব শ্বুজ আগত আনিলোঁ, বাই হাৰ কৰি দিলোঁ। আমাৰ পাৰফেক্ট টেন্সত চিন্তাই নাই, পাৰফেক্ট টেন্সত আমাৰ ভাৰ্বটো পাষ্ট পাৰ্টিচিপলতে আছে। হেজ হেভ থাকিলে আমি বিন লগাওঁ, শ্বুজ বহুবচন, হেজ আৰু হেভ থাকিলে হেজ হেভৰ ভিতৰতে হ'ব বহুবচন শ্বুজ, টু হেভ। Why shoes have been bought by her? এইটো আমি এইবাৰ উলিয়াই দিলোঁ আগলৈ, have। Why have shoes been bought by her? এতিয়া তোমালোকে এইটো প্ৰেক্টিছ কৰিবাচোন ঘৰত, নিজে প্ৰেক্টিছ কৰিবা, শুদ্ধ হৈছেনে নাই মই এইটো কমেণ্ট বক্সত ইয়াৰ উত্তৰটো দি থ'ম। ধৰি ল'লোঁ এইটো আমাৰ ছাবজেক্ট ভাৰ্ব আৰু অবজেক্ট, এনেকৈ ধৰি ল'লোঁ। ঠিক আগৰ ধৰণে আমি কৰিলোঁ, মিটো আগত আহিল, আই হৈ গ'ল, হুটো পিছত গ'ল, বাই হুম কৰিলোঁ। আমাৰ ভাৰ্ব আছে, বাই আগত আমি ভাৰ্ব লিখোঁ, এইটো কল ডে আছে, কল পাষ্ট টেন্স, সেইকাৰণে আই লগত আমি কি লগাম, হেল্পিং ভাৰ্ব ৱাজ। আই ৱাজ কল বাই হুম। এতিয়া আমাৰ আকৌ আমি ইয়াক প্ৰশ্ন বনাবলৈ আমি আকৌ এইটো হেল্পিং ভাৰ্বটো আগলৈ লৈ আহিলোঁ, ৱাজ আই কল্ড বাই হুম। ঠিক আছে। এতিয়া কথাটো হৈছে আমাৰ যে আমি কি কৰোঁ, যোনটো WH ৱাৰ্ড তাৰ নিজৰ ঠাইতে বহাব লাগিব, কিন্তু নিজৰ ঠাইত ই নাই, ই আছে পিছত, তো সেইকাৰণে ইয়াক নিজৰ ঠাইলৈ লৈ আহোঁ, তাৰ নিজৰ ঠাইত বহাই দিওঁ।
এটো হৈছে নিজৰ ঠাই তাৰ হৈছে বাই ই হলনি হৈ গ'ল তাৰ ৰূপটো হলনি হ'ল কিন্তু তাৰ নিজৰ প্লেসটো হলনি হোৱা নাই তো আমি তাৰ আগত বহাই দিলো বাই whom was I called এটো হৈছে আমাৰ ফাইনেল আনসাৰ এটো নিয়মত কপাৰ স্টেপ বাই স্টেপ মই কৈছে বাৰে বাৰে প্ৰেক্টিস কৰিলে তো নিজে আহি যাব who ঠাই বাই whom হ'ব এটো আমি জানো তো এতিয়া আমি কি কৰিলো এটো আকৌ একে কৰিলো সাবজেক্ট ভার্ব অবজেক্ট who to পিছত গ'ল by whom as to আগত আহিলে we by আগত আমি আমাৰ যোনটো ভার্ব আছে এটো লগালো past participle we past কাৰণে we লগত where লিখিলো ইয়াত আকৌ আমি কি কৰিলো প্ৰশ্ন বনাবলে where আগত আনি দিলো where we helped আৰু তাক নিজৰ ঠাইলৈ লৈ যাও by whom where we helped তো এনেকে ধৰণে আমি এটো পুৰে আৰম্ভ হোৱা বাক্যবোৰ কৰিব পাৰো ঠিক আছে সাবজেক্ট ভার্ব অবজেক্ট food আগত আহিল পিছলৈ গ'ল by whom brings এতিয়া কয়টো প্ৰেজেন্টত আছে আমি past participle লৈ যা bring brought present tense verb লগত s লাগি আছে food একবচন food is brought by whom helping verb আগলৈ লৈ আহিলো subjector is এনেকৈ লৈ আহিলো is food brought আৰু question word আমি নিজৰ ঠাইত বহাই দিলো by whom is food brought এটা তোমালোকে এটো নিজে প্ৰেক্টিস কৰিবা who sings hindi songs প্ৰেজেন্টত আছে ভার্ব লগত s লাগি আছে কেনেকৈ কৰা কৰিবা প্ৰেক্টিস কৰিবা ট্রাই কৰিবা এটো আনসারও কমেন্ট বক্সত পাই যাবা এবাৰ এটোৰে আমি আৰু এটা সহজ নিয়মত কৰিব পাৰো জুনে যেটো ভাল পায় হেতু কৰিলে হ'ল এতিয়া who প্ৰথমটোই লৈ লম আৰু who called me এতিয়া আমি এটো এনেকৈ কপৰ আমি জানো বা who মানে who ঠাইত আমি কি বহাব লাগিব by whom এতিয়া আমি এটো এনেকৈ কৰিব পাৰো এইবোৰ নিয়ম নহয় আসলে নিজে নিজে উলিয়াই লোৱা আৰু যে নিজৰ সুবিধা মতে এটোটা আমি এক্সচেঞ্জ কৰি দিলো মি তো আগত আহিলে I পিছলৈ গুচি গ'ল call I লগত পাষ্টৰ কাৰণে কি লগালো was I was called এটোক আমি আকৌ প্ৰশ্ন বনালো was I called by whom was I called এটো আমাৰ ফাইনাল আনসার এইটো আসলতে পৰীক্ষাত কৰিবলৈ সহজ হ'ব কাৰণেহে আমি এনেকৈ কৰিছো who brings food দীঘলীয়া মেথডত কৰিছিলো স্টেপ বাই স্টেপ কৰিছিলো তেনেকৈ ভুল হোৱাৰ চান্স নাথাকে এনেকৈ তোমালোকে অকমান ট্রাই কৰি চাব পাৰা who ঠাইত কি লগালো আমি by whom এই দুটা শব্দ আমি এক্সচেঞ্জ কৰি পেলালো food আগত আহিল bring লিখিব নোৱাৰো bring brought past participle এতিয়া প্ৰেজেন্টত আছিল হেকাৰণে আমি ফুডৰ একবচন লগালো is এতিয়া আমি কি কৰিলো তা আগলৈ লৈ আহিলো কাৰণটো আমি প্ৰশ্ন বনাব লাগে is to আগত লৈ আহিলো এটো মোৰ ফাইনাল আনসার by whom is food brought